নমস্কাৰ। শেহতীয়াকৈ কাছাৰ জিলাৰ বান পৰিস্থিতিৰ খবৰ লৈ আহিছোঁ আৰু ইতিমধ্যে এটা ষষ্ঠীৰ খবৰ যে বৰাক নৈৰ পানী ইতিমধ্যে যি জলস্তৰ আছে সেই জলস্তৰ হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আৰু শনিবাৰ ৰাতিৰ পৰাই বৰাক নৈৰ পানী ক্ৰমাশয়ে যি জলস্তৰ আছে সেই জলস্তৰ হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আৰু ইতিমধ্যে সেই বৰাক নৈৰ যি ডেঞ্জাৰ লেভেল আছে সেই ডেঞ্জাৰ লেভেলৰ তললৈ বৈ আছে আৰু বৰাক নৈৰ যি অন্নপূৰ্ণা ঘাটৰ যি বৰাক নৈৰ যি ডেঞ্জাৰ লেভেল আছে সেইটো হৈছে 19.83 মিটাৰ আৰু ইতিমধ্যে খবৰ পোৱা গৈছে যে বৰাক নৈৰ পানী বৰ্তমানে 19.59 মিটাৰৰ তললৈ বৈ আছে আৰু যোৱা 4 জুলাই বৰাক নৈৰ সৰ্বোচ্চ জলস্তৰ বৃদ্ধি পাই হৈছিল 21.06 মিটাৰ আৰু তাৰপিছতে বৃহস্পতিবাৰৰ পৰা লাহে লাহে যিহেতু ধাৰাসাৰ বৰষুণ হোৱা নাছিল সেইকাৰণে বৰাক নৈৰ পানী যি জলস্তৰ আছে সেই জলস্তৰ লাহে লাহে হ্ৰাস পাবলৈ আৰম্ভ কৰে আৰু ইতিমধ্যে বৰাক নৈৰ পানী এটা ভাল খবৰ বৰাক নৈৰ পানী ইতিমধ্যে ডেঞ্জাৰ লেভেলৰ তললৈ নামি গৈছে কিন্তু যি কাছাৰ জিলাৰ যি বান পৰিস্থিতি এতিয়াও কিন্তু জটিল ৰূপ ধাৰণ কৰি আছে বৰাক নৈৰ পানী কমি আছে কিন্তু এতিয়াও যি বিভিন্ন যি বান শিবিৰ খোলা হৈছিলে সেই বান শিবিৰত এতিয়াও বানাক্ৰান্তৰ আশ্ৰয় লৈ আছে আৰু ইতিমধ্যে আৰু এটা খবৰ পোৱা গৈছে যে লাহে লাহে সেই বান শিবিৰত থকা মানুহ লাহে লাহে উভতি গৈ আছে কিন্তু এতিয়াও বিভিন্ন ত্ৰাণ শিবিৰত এতিয়াও মানুহ আছে আৰু শেহতীয়াকৈ ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ পৰা যি তথ্য পোৱা গৈছে সেই তথ্য অনুসৰি কাছাৰ জিলাত যে 3টা ৰাজহুৱা চক্ৰ আছে অৰ্থাৎ শিলচৰ, কাঠিগড়া আৰু সোণাই সেই 3টা ৰাজহুৱা চক্ৰ মিলাই কাছাৰ জিলাত যি বানাক্ৰান্তৰ সংখ্যা হৈছে 175,231 175,231 এই তৃতীয়বাৰৰ বন্যাত বন্যাক্ৰান্ত হৈছে আৰু ইতিমধ্যে আৰু এই 3টা ৰাজহুৱা চক্ৰৰ মাজত আটাইতকৈ যি ক্ষতিগ্ৰস্ত হৈছে সেইটো হৈছে কাঠিগড়া আৰু কাঠিগড়াৰ বানাক্ৰান্তৰ সংখ্যা হৈছে 140,523 আৰু কাটিগড়া ৰাজহুৱা চক্ৰত 111টা গাঁও আচলতে পানীৰ তলত আছে আৰু কাটিগড়া ৰাজহুৱা চক্ৰত 13টা ৰিলিফ কেম্প খোলা হৈছে আৰু তাৰপিছলৈ আহোঁ কাঠিগড়া ৰাজহুৱা চক্ৰৰ পিছত শিলচৰ ৰাজহুৱা চক্ৰত যি বানাক্ৰান্তৰ সংখ্যা হৈছে সেইটো হৈছে 24,100 আৰু শিলচৰ ৰাজহুৱা চক্ৰত 25টা গাঁও প্লাবিত হৈছে এই তৃতীয়বাৰৰ বন্যাত আৰু সেই তৃতীয়বাৰৰ বানপানীত শিলচৰ ৰাজহুৱা চক্ৰত 39টা ৰিলিফ কেম্প খোলা হৈছে মুকলি কৰা হৈছে আৰু যি সোণাই আছে সোণাইৰ ৰাজহুৱা চক্ৰত বানাক্ৰান্তৰ সংখ্যা হৈছে 10,608 আৰু সেই সোণাইৰ ৰাজহুৱা চক্ৰত 20টা গাঁও ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু সেই সোণাইত 11টা ৰিলিফ কেম্প খোলা হৈছে বুলি এটা তথ্য আমি পাইছোঁ DDMৰ পৰা আৰু আপোনালোকে জনাইছোঁ যে কাছাৰ জিলাৰ 3টা ৰাজহুৱা চক্ৰত সেই 156টা গাঁও এই তৃতীয়বাৰৰ বন্যাত প্লাবিত হৈছে আৰু যিহেতু বৰাক নৈৰ পানী বৰাক নৈৰ জলস্তৰ ডেঞ্জাৰ লেভেলত আচলতে ডেঞ্জাৰ লেভেলত তললৈ বৈ আছে কিন্তু শিলচৰ উপকণ্ঠৰ যি নদীৰ কাষৰীয়া অঞ্চল যদি আমি চাওঁ গাটা কলনি বা কালিবাৰী চৰ বা অন্নপূৰ্ণা ঘাট বা বিভিন্ন শিলচৰ নিউ কলনি এৰিয়া এতিয়াও কিন্তু সেই ঘৰতে যে বানপানী সোমাইছিলে এতিয়াও বানপানী আছে আৰু শিলচৰৰ বিভিন্ন শিক্ষা প্ৰতিষ্ঠানত যি ৰিলিফ কেম্প খোলা হৈছিলে সেই ৰিলিফ কেম্পত এতিয়াও কিন্তু মানুহ আছে কিবাকৈ এটা দিন কটাইছে কিন্তু ইয়াৰ মাজতেই যিহেতু বৃহস্পতিবাৰৰ পৰা তেনেকুৱা বৰষুণ হোৱা নাই আৰু যাৰ ফলতে বৰাক নৈৰ জলপৃষ্ঠ লাহে লাহে হ্ৰাস পাবলৈ আৰম্ভ কৰিছে কিন্তু শিলচৰৰ পৰা আখি দাসৰ ৰিপৰ্ট লোকেল 18